Hello friends, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো অতি সহজতে বনাব পৰাকৈ ৰসমলাই ৰেচিপি। তেনেহলে বলকছোন মই এই ৰসমলাইটো কেনেকৈ বনাইছো জানিবৰ কাৰণে সম্পূৰ্ণ ভিডিঅটো চাওক। ৰসমলাই বনাবৰ কাৰণে প্ৰথমতে লৈছো মই 1 লিটাৰ গাখীৰ আৰু এয়া সক মই গাখীৰখিনি গৰম দিছো। আৰু গাখীৰখিনি গৰম হৈ গৈছে আৰু এয়া সক উতলিবলৈ ধৰিছে। আৰু এতিয়া মই এই গাখীৰখিনি এতিয়া মই দৈ দি আছো কাৰণ মই দৈৰে ফাটি দিম গাখীৰখিনি আৰু এয়া সক অলপ সময়ৰ পিছতে গাখীৰখিনি আমাৰ ফাটি পনীৰ হৈ গ'ল মানে ছানা হৈ গ'ল এয়া সক মই অলপ লাৰি দি আছো আৰু মই এতিয়া এইখিনি মই ছানাখিনি উলিয়াই লৈছো আৰু এনেকৈ অলপ সময় ৰাখি দিছো পানীখিনি পৰিবৰ কাৰণে তাৰ পিছত এনেকৈ মই বান্ধি পেলাই এনেকৈ ওলমাই থৈছোঁ আৰু এয়া চাক এটোপা এটোপাকৈ পানী সৰি আছে আৰু এনেকৈ মই 30-45 মিনিটমান ৰাখি থৈ দিম আৰু এতিয়া মই দিছোঁ পানী গৰম আৰু পানী উতলিছে আৰু এতিয়া মই ইয়াতে দিম চেনি কাৰণ আমাক চুগাৰ চিৰা প্ৰথমে বনাব লাগিব তাৰপিছতহে ৰসমলাই বনাব পাৰিম 45 মিনিট পিছত মই উলিয়াই লৈছোঁ আৰু থালিখনত আৰু এতিয়া মই এইখিনি ভালদৰে গুড়ি বনাই ল'ম এটা লাড়ু নিচিনা হৈ আছে এনেকৈ হাতেৰে আৰু এয়া চাওক চানাখিনিৰ পৰা মই হাতত তেল ওলাইছে মানে আমাৰ চানাটো হৈ গৈছে এয়া চাওক এনেধৰণৰ হৈ গ'লে ভাবিব আপুনি আপোনাৰ চানাখিনি মঠি লৈ হৈ গৈছে আৰু এতিয়া মই ইয়াতে দিছোঁ বেকিং পাউডাৰ অলপমান দিছোঁ কাৰণ মোৰ বেছিও নহয় চানাখিনি সেইকাৰণে সেই অনুযায়ী দিছোঁ আৰু দিছোঁ ময়দা এচামুচ এতিয়া মই এইখিনি ভালদৰে সানি ল'ম কাৰণ সানি ভালকৈ ল'ব লাগিব নহ'লে খুলি নুঠিব নুঠিলে আমাৰ ৰসমলাই নহ'ব আৰু এয়া চাক সানি লোৱাৰ পিছত এনেকৈ আটাৰ দৰে এটা ডাঙৰ গোল বনাই লৈছোঁ মই আৰু মই ভালদৰে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কাৰণ আমাৰ মোবাইলটোৰ ধৰা মানুহ নাই চ' সেইকাৰণে মই কৈ দিওঁ আৰু এনেকৈ মই লৈ পেলাই সৰু সৰুকৈ গোল বনাম আৰু হাতেৰে অলপ চেপেটা বনাই দিম কাৰণ ৰসমলাই কাৰণে অলপ চেপেটা লাগে তো সেইটোৱে মই আপোনাক আৰু এয়া চাক মই এনেকৈ এইখিনি গোল বনাই লৈছোঁ ঠিক আপোনালোকে এনেদৰে বনাই ল'ব যিমান ডাঙৰ লাগে সৰু লাগে সেইটো আমাৰ লগত কথা আপোনালোকৰ চাইজ অনুযায়ী বনাই গ'লে হ'ল আৰু এয়া চাওক মই এটা এটাকৈ দি আছোঁ চুগাৰ চিৰাপৰ আৰু কাৰণ আমাৰ চুগাৰ চিৰাপখিনি হৈ গৈছে এয়া চাওক আৰু এয়া চাওক গোটেই দিয়া হৈ গ'ল আৰু এতিয়া মই ঢাকনিখন দি ল'ম 10 মিনিটৰ কাৰণে হাই ফ্লেমত গেছটো আছে আৰু এয়া চাওক কিমান সুন্দৰকৈ ফুলি উঠিছে আৰু আমাৰ এইখিনি হৈ গৈছে আৰু বেছি ঘৰ ৰাখিব নালাগে 10 মিনিটমানহে মই ৰাখিছোঁ আৰু এতিয়া এইখিনি ঠাণ্ডা হৈ থাকিবলৈ দিম আৰু আমি নেক্সট কামটো কৰি যাওঁ আকৌ কেৰাহী লৈছোঁ আৰু কেৰাহীটো হাই ফ্লেমত গৰম হ'বলৈ দিছোঁ বহুত গৰম লাগিব কেৰাহীটো আৰু ইয়াতে এতিয়া মই গাখীৰ দিছোঁ আৰু এয়া চাওক গাখীৰ দিয়াৰ পিছত ভাপটো কি আমাৰ তাত আহিছে সেইখিনি অলপ ক'লা হৈছিল আৰু এয়া চাওক গাখীৰখিনি দিয়া হৈ গ'ল এতিয়া মই হাই ফ্লেমত গাখীৰখিনি উতলাই ল'ম আৰু এয়া চাওক গাখীৰখিনি গৰম হৈ গৈছে আৰু এনেধৰণে লাগি ধৰিছে কেৰাহীটো খৰবিলাক আৰু এনেকৈ গুচাই দিব লাগিব অলপ অলপকৈ আৰু অলপ সময় লাৰি যাব লাগিব একেৰাহে আৰু ইয়াতে লৈছোঁ মই এলাচি আৰু লং আৰু এনেকৈ টুকুৰা কৰি লৈছোঁ আৰু ইয়াতে দি মই মিঠা অনুসৰি চেনি চেনি দিয়াৰ পিছত আকৌ ভালদৰে মই লাৰি আছোঁ অলপ সময় লাৰি যাব লাগিব নহ'লে লাগি ধৰিব চেনি দিয়াৰ পিছত আৰু এতিয়া সেইখিনি মই দি দিলোঁ ইয়াতে এলাচি লংখিনি আৰু দি পেলাই অলপমান এনেকৈ লাৰি দিছোঁ আৰু অলপ সময় উতলিব দিম আৰু মই এতিয়া ইয়াতে দিছোঁ হালধিৰ গুড়ি কাৰণ মোৰ লগত নাই ফুড কালাৰ সেইকাৰণে হালধিৰ গুড়ি কি দিছোঁ আপোনাৰ লগত যদি থাকে তেনেহ'লে দি দিব পাৰে এত
এতিয়া মই মিষ্টি বিলাক এনেদৰে চেপি চেপি হাতেৰে ৰংবিলে উলিয়ালোঁ তাৰপিছত এয়া চব গাখীৰত মই দি দিছোঁ তাৰপিছত আকৌ লৈছোঁ এনেদৰে চেপি চেপি আকৌ দিছোঁ এনেকৈ মই দি যাম কৰি যাম আৰু এনেকৈ হাতে চেপি চেপি যাম মিষ্টিবিলাক আৰু সকলোবোৰ দিয়া হৈ গ'ল আৰু এনেদৰে অলপ সময় হাই ফ্লেমত উতলাই ল'ম আৰু এয়া চাওক এইখিনি হৈ গ'ল আৰু মই গেছটো এতিয়া অফ কৰি দিছোঁ আৰু এইখিনি এতিয়া মই 3-4 ঘণ্টাৰ কাৰণে ঢাকন দিয়া ঢাকি পেলাই থৈ দিম তাৰপিছত মই 3-4 ঘণ্টা হৈ যোৱাৰ পিছত ওলাই ল'ম আৰু 3-4 ঘণ্টা হৈ গ'ল এতিয়া উলিয়াই পেলাই আপোনালোক দেখুৱাইছোঁ কেনেধৰণৰ হৈ গৈছে আৰু এয়া চাওক এটা আমাৰ উলিয়াই লোৱা হৈ গ'ল আৰু এনেকৈ মই আগত গোটেইখিনি উলিয়াই লৈ আছোঁ তাৰ ভিতৰত অলপ দেখুৱাই আছোঁ আৰু এয়া চাওক মোৰ উলিয়াই লোৱা হৈ গ'ল আৰু এয়া চাওক আমাৰ ৰেডি এতিয়া খাবলৈ এয়া চাওক ৰসগোল্লাখিনি মই কিমান সহজতে ঘৰতে বনালোঁ গতিকে আপোনালোকে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰিবচোন আৰু বনোৱাত ইমান কষ্টকৰ নহয় যেনিবা সহজে আৰু খাবলৈ বিৰাটে টেষ্টি হৈছিল গতিকে আপোনালোকে এবাৰ বনাই চাব আৰু মোৰ এই ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ